হয় অহা 14 এপ্রিলত গিনিজ বুক অফ ওয়ার্ল্ড রেকর্ডৰ বাবে যি বিহু নাচ প্ৰদৰ্শনী গুৱাহাটীত হ'ব সেই বিহু নাচ প্ৰদৰ্শনীত অংশগ্ৰহণৰ বাবে যিসকল শিৱসাগৰ জিলাৰ নাচনী 800 গৰাকী নাচনী 8 শতাধিক নাচনীক যি নিৰ্বাচিত কৰিছে তেওঁলোকক আজি অন্তিম প্ৰশিক্ষণ দিয়া হৈছে অন্তিম আখৰাত আজি ব্যস্ত আছে আৰু মই এই ইনডোৰ ষ্টেডিয়ামত দেখাইছোঁ সেই আখৰা যি যিসকল নাচনী নিৰ্বাচিত হৈছে তেওঁলোকৰ নাচ আজি এই নাচ পৰিদৰ্শন চাইছে শিক্ষামন্ত্ৰী ৰণোজ পেগু আহিছে ইয়াত মই দেখাইছোঁ ৰণোজ পেগু আছে ইয়াত ৰণোজ পেগু আজি কি ধৰণে প্ৰস্তুতি চলোৱা আছে তেওঁ আজি নিৰীক্ষণ কৰিছেহি ইয়াত দেখিছে মই নাচৰ মাজলৈ লৈ গৈছোঁ গুৱাহাটীত অহা 14 এপ্ৰিলত বিহু নাচ প্ৰদৰ্শনীত অংশগ্ৰহণ কৰিব।